গাইস ওয়েলকাম টু মাই চ্যানেল। তো আজি দুর্গা পূজার আর একটা ভিডিও লই, মানে প্রথম ভিডিও দুর্গা পূজার। তো আমার থনক সব আমার থনি আছে। তো আজি মই নামন ক্যামেরা তো হেডি করে লৈছো নামন। তো এটা আজি দুটা মোবাইল তো নি আমার মায়ের মোবাইল তো দিয়ে করে দিছো। তো এটা ব্লক আমি জোতা তো পিন্ধি যাং, মরি তো জোতা আসক, এই তো মো জোতা। তো এটা পিন্ধি যাং মই জোতা তো, এটা নামন খাং বাড়ি কান মানুষ সেই কারণে আমার ওইদি বেড়ার কাহেদি ইনকে মানে ইনকে যাব লাগে। আমি বেড়ার কাহেদি উঠি কিনতে এটা মাই মানে এটা তুলসী আনবাছি মোক সবই তুলসী। আমার মানে ফুলর বাগিচা এখন আবে এখন মানে ফুলর বাগিচা এনে আর মোর নামান সদ দিয়ে রোকা হয়েছে দক না মাইন না করবো। আর এটা আমার থান শখ। তো এটা এই নতুন মাইকটো তো দেখাই হয়েছে আপনাদের, এ মানে নতুন মাইকটো মানে মই কিনছো এই হেৰি বেড়াই অনলাইনৰ বেড়াই। আপনি ভিডিওটো চাই লওক এতিয়া সবগে গাইস। তো মস্ত আন্ধাৰ হৈছে, এতিয়া আমি যাই আছো আপোনাক মই ইতে ক'লোৱে ভিডিঅ'টোত মস্ত আন্ধাৰ হৈছে। আমি ৰাস্তাৰ লৈকে যাই আছো ৰ'ব, ৰাস্তাত আমি এতিয়া মোৰ মাইকটো এইবেলা আনবক্সিং কৰি আছো এনেকে যায়, এইটো ঘৰত আনবক্সিং কৰি আছো আমি। তো এতিয়া এইটো ভাল খাব লাগে, ইমান এক্সাইটেড হৈছো মই মানে 23 তাৰিখে হেৰি দিছিলোঁ ছেপ্টেম্বৰৰ 23 তাৰিখ। তো এতিয়া এনেকে মেইন মালটো দি যাওঁ আমি, এইটো ভিতৰত আছে নেকি নাই বাদ দিয়ক। এইটো চবাৰে আপোনালোকে ৰ'ব চিংলাকে আদা নামত এতিয়া আমাৰ বস্তুটো প্ৰথমতে এই সূতা মালটো মস্ত ভাল পাম মই সূতে কিনতে ৰ'ব। এতিয়া এনেকে এতিয়া এইটো চাওক ভাল পাম এনেকে ভাল পালোঁ। এতিয়া চাওক বস্তুটো চাওক আপোনালোকে এইটো কনেক্ট কৰি চাই আছো মই। তো ভিডিঅ'টো চালে এতিয়া আমি ৰাস্তাটো দি যাই থাকোঁ। হয় দি আমাৰ এতিয়া তো আহিছে ধনো আহিছে আৰু আমাৰ ধনৰ মাকো আহিছে মোক সুধি পিছত ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ডিম্পুৰ দাস ষ্টাইল নিচিনাই। এনেকৈ আমি নচলক চাব পাৰি এনেকৈ ৰাস্তা তলে আহিলোঁ কে এতিয়া হয় দি আমি যাব লাগে ৰাস্তাত দি ব'লক আমি যাওঁ। তো এতিয়া আমি ৰাস্তা দি যাওঁ ব'লক ফটো এতিয়া নাভাবিছোঁ যাম পিছত থাকি। তো এতিয়া ধন আৰু মই এই ৰাস্তা দি যাই আছোঁ ব'লক এই চক ৰাস্তা মানে এতিয়া ধন আৰু মই ৰাস্তা দি যাই আছোঁ আৰু এই গৰমত এই এতিয়া জেকেট শ্বাৰ্ট আৰু স্পৰ্টিং এইকেইটা পিন্ধি মানে মস্ত গৰম লাগিছে মোৰ সেইকাৰণে অঁ ধনে কুকুৰা মস্ত জাল লাগে। তো এতিয়া আপোনালোকে এই ৰাস্তাটোকতো চিনিয়ে বেছি মোৰ দুটা ভিডিঅ' এইটো ৰাস্তাক দেখাইছোঁ মই মানে মোৰ প্ৰথম ব্লগটো আৰু দ্বিতীয় এই বিশ্বকৰ্মা পূজাৰ ব্লগটোত আপুনি দেখাই বেছি এই ৰাস্তাটো দি আৰু ৰ'ব আমি ফটোশ্বুট মৰা ৰাস্তাটো দেখাম। এতিয়া এইটো আমাৰ এইটো মিল হয় দি আমি চাইকেলত ৰাইড মাৰিছিলোঁ আপোনালোক দেখা পাইছে আৰু ফটোশ্বুট মৰা জেগাটো ইয়াতে আছে এইটোৰ জেগা আমাৰ ফটোশ্বুট মৰা জেগা চক এইটো এই কান্তি। তো এতিয়া আমাৰ এই মিনময় মালা কৰো এইবোৰ ৰ'ব আমাৰ সেই দোষ আমাৰ মানে সৰু আপাটো তাক দেখাব পাৰি ব'লক না
আৰু এই ৰাস্তাটো মানে মস্ত ভয় লাগে, মানে এখন দিন মই চাইকেল চলাব আহিলে এখন দিন নুঠোৱেই, যিনকে গাড়ী আছে চাওকচোন আপোনালোকে চাই আছে, সিনকে গাড়ী মানে নষ্ট বাঢ়িয়ে থাকে। গতিকে এতিয়া আমি এদিনকে যাম, এতিয়া এই ৰাস্তাটো দি এনেকৈ চাওক, এই সেইটো দুৰ্গা মন্দিৰ আপোনালোক দেখা নাপাব, ভিডিঅ'তহে এইটো দুৰ্গা মন্দিৰ দেখা ৰ'ব, চাব আপোনালোকেতো শুনা পাই আছে গাড়ী চাড়ী মেৰাতে এনেকৈগলাখান ক'ব ল সেইখন দিল্লীকে একেলগে যাওঁ, আমিও আছে আৰু মোৰ ভয় লাগে এনেকৈ পূজাৰ ভিতৰত আহিলোঁ। এতিয়া পূজাৰ মানুহ চাওক আপোনালোকে, আপনাদের সব পারে মোর মাইক তো দি এটা ভিতরে সময় যাও সব পারে এতে তো সাকি হেরি দিয়া মানে হেরি আর এতিয়া আমি কথা চতা লৈ ল'লোঁ, ইয়াতে আকাৰো ডাঙৰ হ'ব পাৰে নাই আপোনালোকে শুনিছি, মই এতিয়া লগ পাই আছোঁ দিয়ক। তো আমি এটা মানে বহা জেগা এটা চাওঁ ৰ'ব বলক, এই মানুহৰ ভিৰ চাওকচোন আপোনালোকে, এনেকে যাই যাই বহা জেগা বিচাৰোঁ বলক, ইয়াতে এটা চেয়াৰ আনো বলক, আপোনালোকে চাব পাৰে ইয়াতে এই পূজাখনৰ কিমান চন হ'ব, চন নাই মানে কিমান বছৰ হ'ল, 181 বছৰ হ'ল মানে পূজাটো কৰাৰ, চব ইমান হেৰি পূজা মানে আমাৰ কাষৰ বৰকুৰাৰ, এতিয়া তে বহি আছোঁ দিয়ক মই। চ' এতিয়া আমি মিঠা ভোগ খাবলৈ যাই আছোঁ বলক, আমি যাওঁ একেলগে মাই মন ধন খুৰি, চ' এই ওপৰেদি বলক অইডি অইডি এতিয়া ওপৰেদি বলক একেলগে চক তলৰ ভিউ বলক বহি যাওঁ একেলগে, পালোঁ এতিয়া খাং মই অকে, এতিয়া আমি মিঠা ভাত ট্ৰাই কৰোঁ, খাই কিনে লগ পাই আছোঁ, ভিউ চক ভিউ তলত আমি ওপৰত মানুহকেইটা তলত, খাই কিনতে আহিলোঁ আমি এতিয়া যাওঁ মানে তাতে আনলিমিটেড দিছে জানেনে আপোনালোকে, মানে বহুত খাইছোঁ অলপ, এতিয়া আমি যাওঁ চক ৰ'ব আমি মৃন্ময়ক দেখাং, চক এইটো হ'ল মৃন্ময় আমাৰ দোষ, চক মই কৈছিলোঁ না আপোনালোকৰ মৃন্ময়ক দেখা পাব, চক মৃন্ময় আহিল আমাৰ, এইটো মৃন্ময় ভালে আছে না, চক আপোনালোকে দেখা পাইছে মোৰ মৃন্ময়, এইটো মৃন্ময় কিবা কওক, হেপী দুৰ্গা পূজা, হেপী দুৰ্গা পূজা, তো বাই বাই যা দাদা মৃন্ময় গেল ময়ো যাওঁ, এতিয়া আমি এতে পাৰাই যাবা হ'লোঁ, যাওঁ আৰু এবাৰ এতিয়া বলক পূজা পাঠ পূজা মানে এতিয়া এৰি কিনতে আমি যাওঁ ঘৰত বা এইটো জেগা, এতিয়া মই ডাইৰেক্ট ঘৰত যাই পাম চা, এতিয়া যদি আপোনাৰ ভিডিঅ' ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এই মাইকটোৰ লিংকটো ডিছক্ৰিপশ্যনত থাকিব আপোনালোকে যাই কিনতে চাব পাৰে।
bye bye, happy Durga Puja.